মন্দিৰৰ প্ৰসাদ আপুনি নিশ্চয় খাইছে। এটা মন্দিৰৰ প্ৰসাদত কি দিয়ে জানেনে? চাওমিন প্ৰসাদ দিয়া কলকাতাৰ এটা কালী মন্দিৰ। মন্দিৰৰ প্ৰসাদ আপুনি নিশ্চয় খাইছে। প্ৰসাদত দিয়া খিচিৰি বা মিঠাই আদি সকলোৱে আপোনাৰ নিশ্চয় প্ৰিয়। কিন্তু এটা মন্দিৰৰ প্ৰসাদ হিচাপে যদি চাওমিন দিয়াৰ কথা শুনে, তেন্তে নিশ্চয় জানিব বিচাৰিব এই মন্দিৰটো ক'ত বা কিয় প্ৰসাদত দিয়া হয় চাইনিজ খাদ্য। 18 শতিকাৰ আশে পাশে বহু চীনা লোক কলকাতালৈ আহিছিল আৰু কলকাতাৰ এখন ঠাইত বসতি কৰিবলৈ লৈছিল। ক্ৰমাত বংশ বৃদ্ধি হৈ প্ৰায় 2000 চীনা লোকে সেই অঞ্চলটোত বসবাস কৰিবলৈ লয় আৰু কলকাতাখনক নিজৰ ঠাই হিচাপে আপোন কৰি তোলে। লাহে লাহে সেই অঞ্চলটো জনাজাত হৈ পৰে ভাৰতৰ একমাত্ৰ চাইনা টাউন হিচাপে। কলকাতাৰ এই অঞ্চলটো হৈছে টেংৰা। টেংৰাত বসতি কৰিবলৈ লোৱা চীনা লোকসকলে কলকাতাক ইমানেই আঁকোৱালি ল'লে যে নিজকে চীনাৰ সলনি বেংগলী বুলি ভাবিবলৈ লয়। আজিৰ পৰা প্ৰায় 70-80 বছৰ পূৰ্বে টেংৰাত এই চাইনিজ লোকসকলৰ উপৰিও কিছু হিন্দু বেংগালী লোকেও বসবাস কৰিছিল। ইয়াৰ এজন হিন্দু লোকে এদিন এজোপা গছৰ তলত এটা শিল ৰাখি মা কালীৰূপে পূজা কৰিবলৈ লয়। কিন্তু টেংৰাৰ অধিকাংশই আছিল চীনা লোক আৰু তেওঁলোকৰ ধৰ্ম আছিল বৌদ্ধ বা খ্ৰীষ্টান। কিন্তু এজন চীনা লোকৰ সন্তানৰ অতি টান ৰোগত ডাক্তৰেও হাৰ মানিছিল আৰু সেই কালী মূৰ্তি হিচাপে পূজা কৰা শিলৰ পূজা কৰিয়েই সেই সন্তানটিয়ে জীৱন ঘূৰাই পাইছিল। তেতিয়াৰ পৰাই চীনাসকলে লগ লাগি সেই ঠাইত কালীবাৰী নামেৰে এটি কালী মন্দিৰ নিৰ্মাণ কৰিছিল। তেনেদৰে নিৰ্মাণ হৈছিল পৃথিৱীৰ একমাত্ৰ চাইনিজ কালীবাৰী। আজিও সেই মন্দিৰলৈ সকলো চীনা লোক যায় আৰু পূজা কৰে আৰু মন্দিৰৰ প্ৰসাদ হিচাপে দিয়া হয় চাওমিন। যিহেতু চাইনিজ কালীবাৰী, গতিকে চাওমিন প্ৰসাদ হিচাপে দিয়াটো স্বাভাৱিক যেনেই কথা। সপ্তাহৰ প্ৰত্যেকটো শনিবাৰে সকলো চীনা লোক একত্ৰিত হৈ তাত পূজা অৰ্চনা কৰে। কলকাতাত এই চাইনিজ কালীবাৰীৰ বাহিৰেও এটি বিদেশী কালীবাৰীও আছে। বাহিৰৰ পৰা অহা কোনো লোকে ভাৰতৰ এনে ধৰ্ম সংস্কৃতিক আঁকোৱালি লৈ মানি চলাটো আৰু এতিয়ালৈকে বৰ্তাই ৰখাটো নিশ্চয়কৈ গৌৰৱ। এই মন্দিৰৰ প্ৰসাদৰ কথা আপুনি হয়তো শুনা নাছিল। আচৰিত বা কিছু অস্বাভাৱিক যেন লাগিলেও এয়া কিন্তু সত্য। নিউজ ডেস্ক, TNL News।